মর্মান্তিক হৃদয় বিদারক মর্মস্পর্শী এগারী ষাটি বছরের উদ্ধার আইতার করুণ কাহিনী। সকলোরে বাট নেদেখা হয়েছে এগারী আইতায়। এই আইতাগী লক্ষিমপুর জেলার নারায়ণপুর থানার অন্তর্গত বিষ্ণুপুরের নিবাসী মীনবরা। নিজ পুত্রর অত্যাচার বলি হয়ে ঘুরে ফুড়িছে রাজপথত। কেতিয়াবা যদি কোনোবাই কেইটামান আহারর আর রাতে থাকবলে ব্যবস্থা করে দিছে, আর আকৌ কেতিয়াবা অনাহারে থাকিবলগা হয়েছে। নিজ পুত্র যেতিয়া মাতৃক জরকিয়া হানি দি বরষুণত বান্ধি থয়, তেতিয়া বাৰু কেনেদৰে ববৰ অত্যাচাৰ বলি হৈ এগৰাকী আইতাই সুখত থাকিব পাৰিব। উল্লেখযোগ্য যে এসময় ৰাসত গীত গোৱা মীনবৰা এতিয়া মানসিক বিকাৰগ্ৰস্ত হৈ গীত পৰিৱেশন কৰি ফুৰিছে ৰাজপথত। এতিয়া প্ৰশ্ন হয়, এগৰাকী আইতাৰ কাষত কোনোবা হৃদয়বান লোক থিয় হ'বনে? চৰকাৰে কিবা এটা কৰিবনে এগৰাকী আইতাক, নে সদায় অত্যাচাৰৰ বলি হৈ থাকিব এগৰাকী আইতা? ঘৰৰ পৰা লৈ কিয় খেদিলে? মানুহজনী বেয়া। মানুহজনী বেয়া? আপুনি ঘৰৰ পৰা ওলাই কিমান বছৰ হ'ল? ঘৰৰ ওলাই বেছি বছৰ হোৱা নাই। কিমান, দুবছৰমান? কিমান, দুবছৰমান। এতিয়া আপুনি এনেকৈ থাকে নে য'ত ত'ত? চাউল চাউলৰ কাৰ্ডখনৰ মানে কি বৰা, তাৰপৰা ৰেচন কাৰ্ড কাৰ্ডখনৰ মিনু বৰা। আপোনাৰ পেঞ্চনৰ পইচা? পেঞ্চনৰ পইচা চকি টকি আনো, কুঁৱা বনাইছোঁ। আপোনাৰ পেঞ্চনৰ পইচাখিনি কোনে খায়? কি খায়? আপোনাৰ আপোনাৰ এতিয়া পেঞ্চনৰ পইচাখিনি আপোনাৰ ল'ৰাই খায়?